নমস্কাৰ বন্ধুসকল, আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম ডিমেট একাউণ্ট কি হয় আৰু ট্ৰেডিং একাউণ্ট কি। সো লাষ্ট ভিডিঅ'টোত আমি আলোচনা কৰিছিলো ইনভেষ্টমেন্ট কি হয়, আমি ক'ত ইনভেষ্ট কৰিব পাৰো, কেনেকৈ কৰিব পাৰি আৰু ইনভেষ্টমেন্ট আৰু ট্ৰেডিংৰ মাজত পাৰ্থক্য কি। সো আপুনি যদি শেয়াৰ মাৰ্কেটত কিনা বেচা কৰে, আপুনি তাত ট্ৰেডিংও কৰিব পাৰে, ইনভেষ্টমেন্টও কৰিব পাৰে। সো আপুনি যিয়ে নকৰক হেতুৰ কাৰণে আপোনাৰ এটা ডিমেট একাউণ্টৰ প্ৰয়োজন হ'ব। সো ডিমেট একাউণ্ট কি হয়? Demat account is an account where we can keep our shares. It is the account that holds all our shares in electronic or dematerialized forms. আগৰ দিনত আপুনি যদি শেয়াৰ মাৰ্কেটৰ পৰা শেয়াৰ্স বা ষ্টক কিনিছিলে তেতিয়া আপুনি এখন সাৰ্টিফিকেট পাইছিলে, শেয়াৰ সাৰ্টিফিকেট। তো সেইখন এখন ফিজিক্যাল সাৰ্টিফিকেট। আজিকালি এইবিলাক আৰু ফিজিক্যাল সাৰ্টিফিকেট নাই। সো এইবিলাক সব ইলেক্ট্ৰনিক ফৰ্মত হৈ গ'ল শেয়াৰ সাৰ্টিফিকেট বিলাক, ঠিক আছে। সো ইলেক্ট্ৰনিক ফৰ্ম বা ডিমেটেৰিয়েলাইজ ফৰ্ম। সো এই যে আপোনাৰ ইলেক্ট্ৰনিক সাৰ্টিফিকেট বা ডিমেটেৰিয়েলাইজ সাৰ্টিফিকেট, এই সাৰ্টিফিকেটখন আপুনি ক'বাত তো ষ্ট'ৰ কৰিব লাগিব। আপুনি য'ত ষ্ট'ৰ কৰিব সেইটোৱে হ'ল ডিমেট একাউণ্ট। আপুনি যেনেকে ফ্লিপকাৰ্ট বা এমাজনত যদি কিবা বস্তু কিনে, আপুনি কাৰ্টত যাব, কাৰ্টত গৈ বস্তু পছন্দ হ'ল, কাৰ্টত আপুনি এড কৰি দিব, ঠিক আছে। আৰু যদি ফিউচাৰত সেই বস্তুটো পছন্দ নহ'ল, আপুনি কাৰ্টৰ পৰা ৰিমুভো কৰিব পাৰে। সো সেইটো আপোনাৰ একাউণ্টৰ কাৰ্টত থাকিব। সো ঠিক তেনেকে আপুনি যেতিয়া শ্বেয়াৰ কিনিব, শ্বেয়াৰটো কিনাৰ পিছত ইলেক্ট্ৰনিক ফৰ্মত আপোনাৰ এটা একাউণ্টত জমা হ'ব আৰু সেইটো একাউণ্টে হ'ল ডিমেট একাউণ্ট। সো ডিমেট একাউণ্টক আপুনি এটা ইলেক্ট্ৰনিক ফাইল বুলি ধৰিব পাৰে, য'ত আপুনি শ্বেয়াৰ্স, বণ্ডছ বা সিকিউৰিটিজ বিলাক ৰাখিব পাৰে। So like bank account, a Demat account holds the certificates of your financial instruments like shares, bonds, government securities, mutual funds, ETFs, etc. আপুনি যদি শেয়াৰ মাৰ্কেটত ট্ৰেড কৰিব বিচাৰে তেতিয়াহ'লে আপোনাৰ এটা ডিমেট একাউণ্টৰ প্ৰয়োজন হ'ব। এণ্ড উইদাউট ডিমেট একাউণ্ট আপুনি শেয়াৰ মাৰ্কেটত ট্ৰেড কৰিব নোৱাৰে, বস্তু কিনা বেচা কৰিব নোৱাৰে, ঠিক আছে। বস্তু মানে শ্বেয়াৰ্স। ইট ইজ এছ'চিয়েটেড উইথ ব্ৰকাৰেজ ফাৰ্ম। বহুত ব্ৰকাৰেজ ফাৰ্ম আছে যোনে আপোনাক ডিমেট একাউণ্ট প্ৰভাইড কৰিব, যেনেকে শ্বেয়াৰ খান আছে, IIFL আছে, আপোনাৰ SBI ডাইৰেক্ট আছে, এক্সিছ ডাইৰেক্ট আছে, ICICI ডাইৰেক্ট আছে। তেনেকে বহুত ব্ৰকাৰেজ ফাৰ্ম আছে যোনে আপোনাক ডিমেট একাউণ্ট প্ৰভাইড কৰিব। আৰু কিছুমান আজিকালি ডিছকাউণ্ট ব্ৰকাৰেজ ফাৰ্মো আছে, যেনেকে zerodha আছে, upstox আছে, এঞ্জেল ওৱান আছে। তেনেকে বহুত ডিছকাউণ্ট ব্ৰকাৰেজ ফাৰ্মো আছে। ডিছকাউণ্ট ব্ৰকাৰেজ ফাৰ্ম আৰু ফুল সাৰ্ভিস ব্ৰকাৰেজ ফাৰ্মৰ কি ডিফাৰেন্স? যোনবিলাক ফুল সাৰ্ভিস ব্ৰকাৰেজ আছে, যেনেকে শ্বেয়াৰ খানে হওক বা IIFL হওক, সিহঁতে আপোনাক পুৰা সাপোৰ্ট দিব। সাপোৰ্ট ইন দা সেন্স ৰিসাৰ্চ সাপোৰ্ট দিব, কোনটো শ্বেয়াৰ কিনিব লাগে, কোনবা কোম্পানীৰ যদি ৰিজাল্ট আহিছে, ৰিজাল্টটো কেনেকুৱা, এভৰিথিং আপোনাক ডিটেইলছ প্ৰভাইড কৰিব, যাতে আপুনি ইনফৰ্ম ডিসিশন ল'ব পাৰে। আৰু যোনবিলাক ডিসকাউণ্ট ব্ৰকাৰেজ আছে, যেনেকে zerodha, upstox, এঞ্জেল ওৱান, ইহঁতে খালি আপোনাক প্লেটফৰ্মটো প্ৰভাইড কৰিব, কিন্তু আজিকালি ইহঁতে কিছুমান কলছো দিয়ে। আপুনি যদি কিবা কিনিব বিচাৰে হেতুৰ কাৰণে ইন্টাৰডে কলস কিছুমান দিয়ে বা পজিশনাল সুইং ট্ৰেডিংৰ কিছুমান কলছো দিয়ে, কিন্তু ইহঁতে তেনেকুৱা একো ৰিসাৰ্চ প্ৰভাইড নকৰে। আৰু ডিসকাউণ্ট ব্ৰকাৰেজ বিলাকৰ ব্ৰকাৰেজ চাৰ্জটো বহুত কম, যেনেকে এঞ্জেল ওৱান কক বা zerodhaৰ কক, ইহঁতৰ ব্ৰকাৰেজ চাৰ্জটো 20 rupees হয় পাৰ ট্ৰেড। যদি আপুনি ইন্টাৰডে কৰে, আজি কিনি আজি বেচে, তেতিয়াহ'লে আপুনি 20 rupees দিব লাগিব। আপুনি যিমান কোৱান্টিটিৰে নিকিনক কিয়, অনলি 20 rupees। কিন্তু যোনবিলাক ফুল সাৰ্ভিস ব্ৰকাৰেজ আছে, সিহঁতৰ চাৰ্জটো বহুত বেছি, ইহঁতি পাৰ্চেন্টেজত লয়, ঠিক আছে। সো 0.5%, 0.4% এনেকে ল'ব। সো তেওঁলোকৰ চাৰ্জটো বহুত বেছি হয়, আৰু ডিসকাউণ্ট ব্ৰকাৰেজৰ চাৰ্জটো বহুত কম। আৰু যদি আপুনি ডিসকাউণ্ট ব্ৰকাৰেজ ফাৰ্মত গৈ পেলাই পজিশনাল ট্ৰেড কৰে বা লং টাৰ্ম হোল্ড কৰে, তেতিয়াহ'লে আপোনাৰ একো চাৰ্জ দিব নালাগে, ঠিক আছে। সো সেইটোৱে ডিফাৰেন্স, ইহঁতৰ চাৰ্জবিলাক বহুত সস্তা। আৰু যদি আপুনি এটা ডিমেট একাউণ্ট খুলিব বিচাৰে ফ্ৰীতে, এঞ্জেল ওৱানৰ ডিমেট একাউণ্ট খুলিব পাৰে। একচুৱেলি মোৰ বহুত কেইটা ডিমেট একাউণ্ট আছে, upstox আছে, zerodha আছে, আপোনাৰ এঞ্জেল ওৱানৰো আছে, শ্বেয়াৰ খানৰ আছে, কিন্তু এঞ্জেল ওৱানটো মই প্ৰিফাৰ কৰোঁ। আৰু আপুনি যদি এঞ্জেল ওৱানৰ এটা ডিমেট একাউণ্ট খুলিব বিচাৰিছে ফ্ৰীতে,
তলত মই লিংকটো প্ৰভাইড কৰি দিম আপুনি তাত গৈ পেলাই একাউণ্ট এটা খুলি ল'ব পাৰিব সো এনিৱে এইটোৱে হ'ল ডিমেট একাউণ্ট ডিমেট একাউণ্ট ইজ লাইক your file in electronic form ঠিক আছে দেন ট্ৰেডিং একাউণ্ট ডিমেট একাউণ্টটো গম পালে ট্ৰেডিং একাউণ্ট কি হয় ট্ৰেডিং একাউণ্ট is used to place buy or sell orders in the stock market it is required to keep information related to buying and selling of shares so ডিমেট একাউণ্টত আপুনি shares বিলাক কিনি পেলাই ষ্ট'ৰ কৰিব পাৰে কিন্তু আপুনি যেতিয়া কিনা বেচা কৰিব তেতিয়া আপোনাক এটা ট্ৰেডিং একাউণ্টৰ প্ৰয়োজন হ'ব সো যোনটো একাউণ্টৰ থ্ৰু দি আপুনি বাই আৰু সেল অৰ্ডাৰ প্লেস কৰিব হেতুকে ট্ৰেডিং একাউণ্ট বুলি কয় আৰু এই দুটা একাউণ্ট ট্ৰেডিং একাউণ্ট আৰু ডিমেট একাউণ্ট দুটা প্ৰায় একেলগে থাকে আপুনি বেলেগ বেলেগ কোম্পানীত গৈ পেলাই এটা ডিমেট একাউণ্ট এটা ট্ৰেডিং একাউণ্ট খুলিব পাৰে কিন্তু ইট ইজ অলৱেজ এডভাইজেবল টু হোল্ড your ডিমেট এণ্ড ট্ৰেডিং একাউণ্ট within the same brokerage firm সো ট্ৰেডিং একাউণ্ট আপুনি বাই আৰু সেল অৰ্ডাৰ প্লেস কৰিবলৈ প্ৰয়োজন হ'ব আৰু ট্ৰেডিং একাউণ্টে আপোনাৰ সব ইনফৰমেশন ষ্ট'ৰ কৰিব কেতিয়া কিমান কোৱান্টিটিজ বাই কৰিছিলে কিমান প্ৰাইজত বাই কৰিছিলে এভৰিথিং ইয়াত ষ্ট'ৰ থাকিব তো এতিয়া চাগে আপুনি অলপ কনফিউজ হৈ গৈছে ডিমেট একাউণ্ট আৰু ট্ৰেডিং একাউণ্ট চোন একে কিন্তু ইয়াত ডিফাৰেন্স আছে সো হোৱাট ইজ দ্য ডিফাৰেন্স সো দ্য ডিফাৰেন্স বিটুইন ডিমেট এণ্ড ট্ৰেডিং একাউণ্ট ইজ দ্যাট trading account is used for buying and selling of shares on the other hand demat account is used as a bank where shares bought are deposited in and where shares sold are taken from so এইটো এটা ফাইল হয় demat account তো জোৰ পৰা আপুনি share certificate বিলাক উলিয়াই পেলাই কিনা বেচা কৰিব পাৰে আৰু trading account তো হ'ল যোনটো একাউণ্টৰ থ্ৰু দি আপুনি বাই আৰু সেল কৰিব পাৰে সো এইটোৱে হ'ল ডিমেট আৰু ট্ৰেডিং একাউণ্টৰ পাৰ্থক্য আৰু মই আশা কৰোঁ এই ভিডিঅ'টোত আপুনি ডিমেট আৰু ট্ৰেডিং একাউণ্ট কি হয় গম পালে আৰু যদি আপোনালোকে এতিয়ালৈকে মোৰ চেনেলটো সাবস্ক্ৰাইব নাই কৰা Updex Assamese তেতিয়াহ'লে মই অনুৰোধ কৰিম আপুনি এতিয়া চেনেলটো সাবস্ক্ৰাইব কৰি দিয়ক আৰু চেনেলটো গ্ৰো হোৱাত সহায় কৰক আৰু আপোনালোকেও শেয়াৰ মাৰ্কেটৰ ইনফৰমেশন বিলাক ফ্ৰীতে মোৰ পৰা আয়ত্ত কৰক so that's all for today see you in the next video thank you